বিৰতিৰ পিছত অকথ্যলৈ স্বাগতম। আমি আলোচনা কৰি আছো যে গুৱাহাটী মহানগৰীত সংঘটিত দুটাকৈ ভয়ানক ঘটনা, যে দুগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ, সেই মৃতদেহ উদ্ধাৰ কেন্দ্ৰ কৰি প্ৰকৃততে হত্যা নে প্ৰকৃততে দুৰ্ঘটনা সেই কথা স্পষ্ট হোৱা নাই। কিন্তু এটা কথা কোৱা হৈছে যে মহানগৰীত দুগৰাকীকৈ যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। এই ঘটনা সংক্ৰান্তত চাৰিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে। কোৱা হৈছে যে তেওঁৰ ওপৰত গণধৰ্ষণৰ ঘটনা সংঘটিত হৈছিল। ইতিমধ্যে বিজন মহাজনে কৈছে যিকেইটা ধাৰা ৰুজু কৰা হৈছে সেই ধাৰাৰ পৰা আৰক্ষীয়ে ক'ব বিচাৰিছে যে গণধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। প্ৰকৃততে দুগৰাকীকৈ যুৱতীক কি পৰিস্থিতিত কেনেকৈ হত্যা কৰা হ'ল, এই বিষয়ে আমি বিতংভাৱে আলোচনা কৰিছো। আমাৰ লগত আছে অজয় দত্ত, উৎপল বৰুৱা, বিজন মহাজন, সুমিত্ৰা হাজোকা, যোৰহাটৰ পৰা উপস্থিত আছে হৰিণ মহন্ত ডাঙৰীয়া। যে এইখিনিতে এটা কথা সকলো আমাৰ উপস্থিত হোৱা সকলো পেনেলিষ্টৰ সন্মুখত এটা কথা কওঁ যে যোৱা এটা বছৰ ধৰি দেখা গৈছে, এটা বছৰ বুলি ক'লে হ'ব, দুই বছৰ ধৰি গুৱাহাটী মহানগৰীত এটাই ঘটনা সংঘটিত হৈছে। প্ৰতি ছমাহৰ মূৰে মূৰে গুৱাহাটী মহানগৰীত একো একোটা ঘটনা সংঘটিত হয়। যিটো ঘটনা নাৰীজনিত ঘটনা, নাৰীক কেন্দ্ৰ কৰি হয়তো কেতিয়াবা কোনোবা সুৰামত্ব অৱস্থাত নাৰীৰ সৈতে অপব্যৱহাৰ, ক'ৰবাত কেতিয়াবা নাৰীয়ে সুৰামত্ব অৱস্থাত আছে। গুৱাহাটী মহানগৰীত এনেবোৰ ঘটনা সঘনাই কিয় সংঘটিত হ'ব ওলাইছে, মই আমাৰ লগত থকা সুমিত্ৰা হাজৰিকাক এই বিষয়ে সুধিব বিচাৰিছো। আপুনি প্ৰত্যক্ষ কৰিছে সংবাদ মাধ্যমত হওক, টেলিভিশ্যনৰ স্ক্ৰীণত হওক, যে যোৱা এটা বছৰ ধৰি বিশেষকৈ মহানগৰীত সঘনে সংঘটিত হোৱা ঘটনাটো হৈছে ডকাইতি আৰু নাৰীজনিত ঘটনা, এই ঘটনাবোৰ কিয় বৃদ্ধি হৈছে বুলি আপুনি ভাবে সুমিত্ৰা হাজৰিকা? এইটো প্ৰথম কথাটোৱে হ'ল যে আমাৰ মাজত, যদিও আমি গুৱাহাটী মহানগৰখন উত্তৰ পূৰ্বাঞ্চলৰ এখন সভ্যচিটি বুলি কওঁ, সংস্কৃতিবান মানুহ ইয়াত থাকে সকলোৱে আমি কওঁ, কিন্তু ইয়াত যিহেতুকে মেট্ৰ'পলিটান চিটিলৈ গৈ আছে গুৱাহাটীখন, আৰু ইয়াৰ মানুহৰ একেবাৰে নগণ্য সংখ্যক মানুহক বাদ দি সকলোৰে মূল্যবোধৰ অৱক্ষয় ঘটিছে। মূল কাৰণটো হৈছে মূল্যবোধৰ অৱক্ষয়, মানুহক সন্মান কৰিব নজনা, মানুহ ডাঙৰক সৰুৱে সন্মান কৰিব নজনা, মহিলাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব নজনা, এই ধৰণৰ কথাবিলাকে হৈছে ইয়াত মানে মূল কাৰণ। আৰু শিশু অপৰাধো তাৰ লগে লগে মানে আৰম্ভ হৈছে। এই অপৰাধবোৰৰ কাৰণে আমি বিশেষভাৱে আমি আইনৰ ধাৰাবিলাকতকৈ, আইনৰ ধাৰা বা আইনৰ কথাবোৰ কিতাপত থকাতকৈ আমি নিজেই আমি কিমান পৰিমাণে আমি বিবেকবান হৈছোঁ, আমি কিমান পৰিমাণে শুদ্ধ হৈছোঁ, আমি কিমান পৰিমাণে নিজৰ পৰিয়ালৰ নিজৰ সন্তানটোক আমি সুপথে যোৱা কথাটো আমি তেওঁলোকক বাদ দেখুৱাব পাৰিছোঁ। ইয়াৰ লগে লগে এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি, পুৰুষৰ সৈতে সমানে আগবাঢ়ি আজি নাৰীয়ে একেলগে পুৰুষে যেনেকৈ মদ খাই মদ খাবলৈ লৈছে, চিগাৰেট খাই চিগাৰেট খাবলৈ লৈছে, ৰাতি 10টা 12টালৈকে গাড়ীত ঘূৰিবলগীয়া হৈছে, এইবোৰ ঘটনা ইয়াৰ বাবে জগৰীয়া নেকি? নাই, নানান কাৰণৰ ভিতৰত সিও এটা কাৰণ আমাৰ আধুনিক নাৰীবিলাকে, আজিৰ আধুনিক বুলি যিসকল নাৰীয়ে কয় তেওঁলোকক মই আধুনিক বুলি নকওঁ, কাৰণ আধুনিকতাক দোহাই দি, নাৰী অধিকাৰক দোহাই দি উগ্ৰ নাৰীবাদ আমি কেতিয়াও তাক পোষকতা নকৰোঁ। মন গ'লেই মই ৰাতি 12টাত গুচি যাম ওলাই ঘৰৰ পৰা, যিখন সমাজ সুৰক্ষিত নহয়, কাৰো কাৰণে সুৰক্ষিত নহয়, তেনেকুৱা এখন সমাজত আমাৰ ছোৱালীবিলাকে মন গ'লেই ওলাব পাৰিলে খুব ভাল কথা, যেতিয়া আমাৰ সেইখন সমাজ গঢ়ি উঠিব সেই সময়ত ওলাই যাওক। কিন্তু যিহেতুকে আমাৰ সমাজখন এতিয়া অসুৰক্ষিত, আজি নাৰীৰ কাৰণে, শিশুৰ কাৰণে যি অসুৰক্ষিত, আৰু আমাৰ আইনী যিটো প্ৰক্ৰিয়া ব্যৱস্থা বা আজি প্ৰশাসনীয় যিটো ব্যৱস্থা, তাত কিন্তু সাধাৰণতে দেখা যায় দুৰ্বল শ্ৰেণী আৰু মহিলাক বৰ বিশেষ গুৰুত্ব দিয়া নাযায়। সেইকাৰণে তেওঁলোকে ক'ব লাগে জাগি শুবা, কিবা বাচি খাবা, জাগি শুবা, এই কথাটো মই যদিও সম্পূৰ্ণ পক্ষপাতি নহয়, কিন্তু আজিৰ পৰিস্থিতিত সেই কথাখিনিও আমি অলপ দোহাৰাৰ প্ৰয়োজন। মই সুমিতা হাজৰিকা, মই উৎপল বৰুৱাৰ ওচৰত যাব বিচাৰিছো, যে মহানগৰীত নাৰীজনিত যিমানবোৰ ঘটনা এইকেইদিনত সংঘটিত হৈছে, বিগত সময়ছোৱাত দেখা গৈছে, সেই মহিলাসকল বা সেই যুৱতীসকল গুৱাহাটী মহানগৰীৰ তথাকথিত গুৱাহাটী মহানগৰীৰ যুৱতী বা গুৱাহাটী মহানগৰীৰ যুৱতী নহয়, সাধাৰণতে মহানগৰীলৈ বিভিন্ন প্ৰান্তৰ পৰা আহি স্থায়ীভাৱে বসবাস কৰি পাৰ্টি লাইফ কটোৱা যুৱতীসকলৰ লগত এই ঘটনা বেছিকৈ সংঘটিত হৈছে। উৎপল বৰুৱা, আপুনি এই সংক্ৰান্তত কিয় ক'ব? সেইটোৱে ঘটনা, মই প্ৰথমতে যিটো কথা কৈছিলোঁ, সুমিত্ৰা হাজৰিকা ডাঙৰীয়ানে যিটো কথা কৈছিল যে দৰিদ্ৰতাৰ কাৰণে কৰিছে, কিন্তু দৰিদ্ৰতাৰ কাৰণে কৰা কথাটো চেপ্টাৰটো বেলেগ, কিন্তু মহানগৰীত আমি সচৰাচৰ যিবোৰ ঘটনা দেখিছোঁ এইবোৰ ঘটনা এটা ষ্টাইলত পৰিণত হৈছে। মই কওঁ যে আত্মসংশোধন উভয় পক্ষই হ'ব লাগিব। এই আজিৰ সময় এনেকুৱা এটা সময় পাইছে, এতিয়া মহিলাসকল অসুৰক্ষিত বুলি কৈ থাকিলেই নহ'ব, দুইটা ছাইড এটা চাব লাগিব। সেইদিনা গুৱাহাটী মেডিকেল কলেজত এগৰাকী যুৱতী গৈ যিটো ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিলে, তেনেকুৱা ধৰণৰ কথাবিলাকো আছে। গতিকে মই ভাবিছোঁ যে উভয় ছাইড সকলোৱে আমি হেৰি কৰি চিন্তা কৰা, সংশোধন কৰাৰ এটা প্ৰয়োজন আহিছে। এতিয়া অধিকাৰ মানে এইটো নহয়
যে পুরুষের সমানে অধিকার পাব লাগে মহিলা পাব লাগিব কিন্তু অধিকার মানে এটুক নুবুঝায় যে আপনি পুরুষেও 12টা বজালে বারত বহি মদ খাব মহিলায় বহি মদ খাব আমার অসমখন অন্তত তেনেকুৱা এটা পর্যায় পাবে না এতিয়া পক্ষপাতি নয় কিন্তু এটো হচ্ছে কি কোরবাত যদি এগারী নারী স্বামীক হত্যা করেছে আর তার বিনিময়ত আক 1% যদি নারী স্বামীক হত্যা করেছে তার বিপরীতে আক 99 জন অসংস্কৃতিবান হবলে আমি শিক্ষা দিব নোৱাৰো বিবেকবান হব লাগিব এইবোৰ কথা সকলো কথা জানিব লাগিব বুজিব লাগিব কিন্তু অকল আমি এইটো বস্তু জাস্টিফাই কৰিলে ভুল হব যে এজনী কোনোবা উদণ্ড ছোৱালী গৈ ৰাতি গৈ কিবা বাৰত গৈছে মদ খাইছে তাইক কোনোবাই ৰেপ কৰিলে সেই কথাটোকে জাস্টিফাই করে বাকি সকল মহিলাকে সরলীকরণ করে পেলালে কিন্তু তেনেকুৱা ধরনের ঘটনাত যদি কিবা এটা প্রটেস্ট হয় রেপ হয় বা কিবা হয় তেতিয়া কিন্তু মহিলাগৰাকী যে ড্রিঙ্কস করে আসলে সেই সেক্টরটো ধর্ণা প্রতিবাদ দিতে বাদ দিয়া হয় কেদিনমান আগতে দেখা গৈছিল কেদিনমান আগতে দেখা গৈছিল যে গীতানগর আরক্ষী থানায় নলাত পড়ে থাকা অবস্থা এজন যুবক আর এগারী যুবতীক উদ্ধার করেছিল লগে 108 খবর দিলে 108 যুবতীগুলো বহুয়া হল সম্ভ্রান্ত ঘরের যুবতী যুবতীগুলো সমগ্র পথছোৱাত 108 কর্মচারী প্রহার করলে জিএমসি তার ভিডিও ফুটেজ ওলাইছিল যে জিএমসির খুড়ামত্ত অবস্থা চিঁড় বাখর করেছিল কিন্তু সেই যুবতীগুলো কিন্তু কোনো গরিহণা দিবলে আগবাহি নাহিল অজয় দত্ত ডাঙরিয়া এই ক্ষেত্রত প্রথমত সরু সরু ছোৱালীক উপর যে টর্চার হয়ে আছে কিন্তু শ্লীলতা ভঙ্গ করা নাই বা ক্ষীরতা হানি করা নাই এটি একটা খুব দুঃখ লাগা কথা এটি সংখ্যা খুব বাড়ি গেছে কিন্তু মানে যেটি কথা হাজরিকা ডাঙরিয়ানী কলে মানে দৃষ্টি আকর্ষণ করব বিচারিছ প্রায় আজিকালি বিভিন্ন পত্র পত্রিকা ফ্রেন্ডশিপ কলম যেটা থাকে তাতে বহু দুঃখে কব খুঁজছো লাজেরে কব খুঁজছো তাতে এনেকা থাকে ইউ ইয়াং ম্যান মেক এ বোল্ড রিলেশন উইথ হাই প্রোফাইল লেডিজ অ্যান্ড আর্ন মানি আজি এইটোর বিরুদ্ধে কোনো নারীবাদী সংস্থা কিন্তু প্রতিবাদ করা নাই আর ইয়াতকে বেশি আরো কি হব পারে এটা কি ইঙ্গিত থাকিও পারে এইটো রেগুলার আমি পাই থাকো ইংলিশ পেপারত মেইনলি ফ্রেন্ডশিপ কলমত আমি খুলিলে কালি কলকাতা দিল্লি যিকোনো পেপারে খুলক অসমত ইমান দিয়ার সাহস হওয়া নাই আর দ্বিতীয়তে আজি যেটো মেটেরিয়ালিস্টিক ওয়ার্ল্ড আহি গেল যে মূল্যবোধ অবদান হল আমি কিন্তু একটা বস্তু হেরালো আমি সমাজত এইটো আমার মাক হেরালো মা বস্তু বস্তুটো নাইকিয়া হয়ে গেল আমি বড় দুঃখের কথা আমার মা আসিল আইতা আসিল আইতাক আগতে হেরাইছো এটা মাকও হেরালো আজি হাই প্রোফাইল ফ্যামিলির মহিলা যেটো জীবন ধারা মই কোৱা নাই এইটো হত্যার লগত কোনো সম্পর্ক নাই মই শিশু হত্যা নারী হত্যার বিরোধী আর রেপিস্ট বিলাকক মানে একেবারে ক্যাপিটাল পানিশমেন্টের বাইরে কোনো রাস্তায় নাই মানে একটা কথা কব খুঁজছো নারীর উপর নির্যাতন আজি নয় বহু যুগের পর চলি আছে প্রাগৈতিহাসিক যুগত আমি রামায়ণত পাইছো সীতা অপহরণের কারণে রাবণের বংশ ধ্বংস হল দ্রৌপদী বস্ত্রহরণের কারণে পুরা কুরু বংশ ধ্বংস হল আজি আমার ভারতবর্ষ কিন্তু এইটো বাড়ি গৈ আছে মই আটাইতকৈ বেছি কনসার্ন হলো এই সৰু সৰু ছোৱালীবিলাক কি লোক কৰিছে কিয়লোকেতো কোনো পোচাকৰ গণ্ডগোল কৰা নাই শ্লীলতা ভাগ কৰা নাই আজি কিছুমান নৰপিছা কিয়লোকক ৰেপ কৰি আছে আৰু লগতে এই ধৰণৰ এডভাৰ্টাইজমেণ্ট হৈ আছে আৰু এটা ব্যভিচাৰ আমি চাৰিওফালে দেখা পাই আছো আৰু মেটেৰিয়েলিষ্টিক হৈ গৈছে বহুত নাৰী আজি সেইদিনা আজি অতি দুখ লগা কথা আজি কেইদিনমান আগতে ব্ৰহ্মপুত্ৰ ব্ৰিজৰ পৰা জঁপিয়াই নিজে মৰিলে ল'ৰাটোকো মাৰিলে তেওঁৰ এটা অভিযোগ হ'ল স্বামীয়ে তেওঁক আসাম চিল্কৰ শাৰী কিনি দিয়া নাই ইয়াতকৈ দুখৰ কথা আৰু কি কথা হ'ব পাৰে তেওঁ নিজে মৰিলে ল'ৰাটোকো মাৰিলে এই মাক আমি কিন্তু কিন্তু চবেই কিন্তু তাক কিন্তু সংবাদ মাধ্যমে ক'লে যে সংবাদ মাধ্যমত কোৱা হ'ল যে প্ৰকৃততে দাৰিদ্ৰতাৰ যাতনাত এগৰাকী মহিলা কোনো দাৰিদ্ৰতাৰ যাতনাত কাপোৰ পোৱা নাই বুলি আসাম চিল্ক চাৰিচিলত ডিমাণ্ড কৰিছিলে এইটো কাপোৰখিনি দিয়া নাই বুলি তেওঁ নিজক হত্যা কৰিলে আৰু লগতে ল'ৰাটোক হত্যা কৰিলে আজি কিন্তু দুই চাইড আছে এইটোৰ আজি আমি বৰ গভীৰভাৱে চিন্তা কৰিব লগা কথা হৈছে যে শিশুৰ ওপৰত অত্যাচাৰটো কেনেকুৱা শিশুৰ ওপৰত অত্যাচাৰটো বাঢ়ি গৈ আছে সৰু সৰু ছোৱালীৰ ওপৰত টৰ্চাৰ কৰিছে মাজ বয়সীয়া মানুহবোৰ তেওঁলোকক যে ইমিডিয়েটলি কেপিটেল পানিশমেণ্ট হ'ব লাগে কিন্তু মোৰ দুখৰ কথা কোৰ্টত গৈ তেওঁলোকে কেনেকুৱা বেল পাই যায় আৰু বেল পোৱাৰ পিছত তেওঁলোকে আকৌ এইবিলাক মানুহক ভয় দেখুৱাই পেলাই তেওঁলোকে এই বহুত ঘটনা ঘটি আছে হৰিমন্ত ডাঙৰীয়া আপুনি এগৰাকী অধিবক্তা অজয় দত্ত ডাঙৰীয়াই কয় যে এনেধৰণৰ গোচৰত অভিযুক্তসকলে কোৰ্টত বেল পাই যায় কোৰ্টৰ পৰা অতি সহজে মুক্তি পাই যায় এই গোচৰটোত অভিযুক্ত কেইজনে মুক্তি পোৱাৰ কিবা তেওঁলোকৰ সম্ভাৱনা থাকিবনে পুলিচে যিকেইটা ধাৰাত তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে সেইকেইটা ধাৰাত পুত কৰো পুলিচৰ কেছ ডায়েৰীত কিবা বিশেষ ধৰণৰ তেওঁলোকৰ সপক্ষে লিখা মেলা নকৰিলে তেওঁলোকে বেল পোৱাৰ কোনো সম্ভাৱনা নাই আৰু মই ভাবোঁ যে এতিয়ালৈকে পুলিচে অনুসন্ধানটো ঠিক ধাৰাতেই কৰিছে আমাৰ বিজন মহাজন ডাঙৰীয়া বিজ্ঞ অধিবক্তাই ইতিমধ্যে আপোনালোকক সকলো কথা পুংখানুপুংখভাৱে ফঁহিয়াই কৈছে কাৰণ এইটো ঠিক যে এইটো 304 হ'বনে 302 হ'ব এই কথাটোৰ কাৰণে আমি মেডিকেল ৰিপৰ্টৰ কাৰণে কিছু সময় অপেক্ষা কৰিবই লাগিব কাৰণ নহ'লে তেওঁলোকক আমি কনফাৰ্ম কৰিব নোৱাৰোঁ কাৰণ গোটেই পৰিৱেশ চাৰ্কুমষ্টেঞ্চটো এটা অস্বাভাৱিক চাৰ্কুমষ্টেঞ্চেছ এই অস্বাভাৱিক চাৰ্কুমষ্টেঞ্চেছত আমাৰ একমাত্ৰ মেডিকেল ৰিপৰ্টটোৱে সম্বল হ'ব
সেইকাৰণে আমি তেতিয়াহে কনফাৰ্ম কৰিব পাৰিম যে এই ঘটনাটো 302 নে 304 ছেকশ্যনত পৰিব। যদি 302 ছেকশ্যনত পৰে অৰ্থাৎ মেডিকেল ৰিপৰ্ট অহাৰ পিছত তেওঁলোকক হেৰিয়ে আদালতে বেইল দিয়াৰ সম্ভাৱনাটো নিশ্চয় অতিশয়ভাৱে ক্ষীণ সম্ভাৱনা আছে। মই ভাবোঁ ইয়াত তেওঁলোকে বেইল পাব নোৱাৰিব, যেনেকৈ দামিনী কাণ্ডত তেওঁলোকে বেইল নেপালে ইয়াতো তেওঁলোকে বেইল পাব যেন মোৰ অনুমান নহয়। গতিকে সেইটো লৈ আমি ইমান চিন্তা কৰাৰ দৰকাৰ নাই। এতিয়া আমাৰ প্ৰশ্নটো হৈছে যে এইটো প্ৰকৃততে হত্যাকাণ্ড নে নাই দুৰ্ঘটনা। চাৰ্কুমষ্টেঞ্চেছে কিন্তু চাজেষ্ট কৰে যে এইটো হত্যাকাণ্ড বুলিয়ে চাজেষ্ট কৰে, কিন্তু সন্দেহৰ ওপৰতো আমি এটা বিচাৰ আৰম্ভ কৰিব নোৱাৰোঁ। গতিকে মেডিকেল ৰিপৰ্টটোৱে আমাক সেইখিনি কথা কনফাৰ্ম কৰিব। আৰু বাকী যিখিনি কথা আহিছে যে এইবিলাক ঘটনা কিয় সমাজত ঘটিছে, এইটো এটা সম্পূৰ্ণৰূপে ছচিয়লজিকেল এনালিচিছৰ কথা। সেই ক্ষেত্ৰত চাইকিয়াট্ৰিষ্টৰ পৰা আদি কৰি বহুত বিশেষজ্ঞৰ বিভিন্ন বিশেষজ্ঞই মতামত দিলে বেছি সুবিধা হ'ব। আমি আইনজীৱী হিচাপে মাত্ৰ এইটোৱে ক'ব পাৰোঁ যে এই ধৰণৰ ঘটনাবিলাক যিটো ঘটি আছে সেই ঘটনাবিলাক আচলতে হেৰিয়ে আমাৰ একমাত্ৰ পোছাক পাতিৰ ওপৰতে আমি দোষাৰোপ কৰিব নোৱাৰোঁ। কাৰণ অজয় দত্তই ক'ব যে যদি পোছাক পাতিৰ ওপৰতে দোষাৰোপ কৰিব লাগে তেতিয়াহ'লে কণ কণ ছোৱালীবিলাকক যিসকলে যথেষ্ট হেৰি পোছাক এনেধৰণৰ কথা এটা হৰিমন্ত ডাঙৰীয়া এনেধৰণৰ কথা এটা ওলাইছে যিটো অজয় দত্ত ডাঙৰীয়াই কৈ আছে। কিন্তু আন এটা চামে ক'ব বিচাৰে যে কম পোছাক পৰিধান কৰা যুৱতীৰ ওপৰত ধৰ্ষণ বা নিৰ্যাতন চলা নাই। এইটো এটা কথা যে আপুনি গোটেই হিষ্ট্ৰী চালে, গোটেই বিগত সময়ছোৱাৰ অপৰাধৰ তালিকা চালে দেখা যায় কম পোছাক পৰিধান কৰা বা শালীনতাবোধ নথকা পোছাক পৰিধান কৰা যুৱতীৰ ওপৰত ধৰ্ষণ বা যৌন নিৰ্যাতনৰ ঘটনা সংঘটিত হোৱা নাই। কিন্তু তেনেবোৰ পোছাক পৰিচয় দেখি এচাম যুৱকৰ মানসিক বিকৃতি ঘটিছে, মানসিক উশৃংখলা ঘটিছে, যাৰ ফলত অপৰাধ প্ৰৱণতা বৃদ্ধি পাইছে বুলি বিভিন্নজনে ক'ব বিচাৰে। মই এইখিনিতে দৰ্শকসকলক জ্ঞাতাৰ্থে জনাওঁ যে যি দুগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল এনেধৰণৰ দুগৰাকী যুৱতী সন্ধানী লৈছিল বঙাইগাঁও জিলাত, আৰু লগে লগে পৰিয়ালে এইটো সন্দেহ প্ৰকাশ কৰিছিলে তেওঁলোকৰ পৰিয়ালৰ সদস্য আছিল নেকি যুৱতীগৰাকী। সেইমৰ্মে পৰিয়ালৰ সদস্যসকল আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আহিছিল, আহি মৃতদেহ পৰীক্ষা কৰাৰ পিছত তেওঁলোকৰ কনফিউজ হয়। তেওঁলোক আচলতে মুখখন ফুলি আছিল, শৰীৰ ফুলি আছিল, গতিকে তেওঁলোকে নিশ্চিতভাৱে ক'ব নোৱাৰিলে এয়া তেওঁলোকৰ হেৰুৱা যুৱতীগৰাকী হয় নে নহয়। গতিকে এই পৰ্যন্ত দুই যুৱতীৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। মই বিজন মহাজন ডাঙৰীয়াক সুধিব বিচাৰিম যে এটা মোবাইল ফোন ৰিকভাৰী হৈছে যুৱতীয়ে ব্যৱহাৰ কৰা, সেই মোবাইল ফোনৰ তথ্যৰ ভিত্তিত আপুনি ভাবে যে যুৱতীৰ পৰিচয় অতি শীঘ্ৰে আৰক্ষীয়ে উদ্ধাৰ কৰাটো সম্ভৱপৰ হ'ব? নিশ্চিতভাৱে টেকনিকেল ইনভেষ্টিগেশ্যনৰ জৰিয়তে এইটো উদ্ঘাটন কৰিব পাৰিব, আৰু খুব অতি গভীৰতম অৱস্থালৈ যদি যায়, যিহেতু এই অতি নিন্দনীয় ঘটনাটো ঘটা প্ৰায় 48 ঘণ্টা হৈ গ'ল, এতিয়ালৈকে সম্ভৱতঃ ঘৰৰ মানুহ আৰক্ষীয়ে বিচাৰি উলিয়াইছে খালী, আৰু তেওঁলোকৰ পৰিয়ালৰ লোক তেওঁলোকে আহি যিহেতু 48 ঘণ্টা পাৰ হৈ গ'ল মৃত্যুৰ পিছত, মৃতদেহৰ অৱস্থা নিশ্চিতভাৱে বিকৃত হৈ যায়, তাৰ ফলতে চিনাক্ত কৰিব পৰা নাই। আৰক্ষীয়ে নিশ্চিতভাৱে ডি এন এৰো সহায় ল'ব পাৰে, আৰু তৎকালীনভাৱে অৱশ্যে সময় লয় ডি এন এৰ ক্ষেত্ৰত, তথাপি ডি এন এৰ যিটো ৰিজাল্ট সেইটো একদম ফাইনেল হ'ব যে এই যিখিনি লোক আহিছে তেওঁলোকৰ পৰিয়ালৰ এই মহিলাকেইগৰাকী হয়নে নহয়। মই হৰিন্দাৰ লগত একমাত্ৰ সম্পূৰ্ণ একমত যে জামিন পোৱাত নিশ্চিতভাৱে আগৰ প্ৰশ্নৰ আঁত ধৰি মই ক'বলৈ বিচাৰিছো যে নিশ্চিতভাৱে জামিন পোৱাত এইসকলৰ অসুবিধা হ'ব। আৰক্ষীয়ে যদি সুতদন্ত কৰে, সাৱলীলভাৱে যদি চাৰ্জশ্বীট দিয়ে আৰু 90 দিনৰ ভিতৰত যদি চাৰ্জশ্বীট দিয়ে, নিশ্চিতভাৱে এইবিলাক জামিনত ওলাই যোৱাটো অত্যন্ত কঠিন হৈ পৰিব অভিযুক্তসকলৰ বাবে। এটা কথা আমি ক'ব লাগিব এইখিনিতে পুনৰবাৰ, অৱশ্যে আইনৰ কথা বেছিকৈ কৈ থাকিলে মানুহ বৰ হৈ যায়, কিন্তু ইয়াত ঘটনাটো আৰক্ষীয়ে যি ধাৰাত গোচৰটো ৰুজু কৰিছে 376D গেংৰেপ বুলি ক'লে, কিন্তু আৰক্ষীয়ে কিয় ৰুজু নকৰিলে 376A অৰ্থাৎ ডেথ অফ এ লেডি ডিউ টু ৰেপ অৰ চিভিং ইন ভেজিটেটিভ ষ্টেট। ইয়াততো মহিলাকেইগৰাকী ঢুকাইছে, গেংৰেপৰ কথা পুলিচে কৈছে, কিন্তু পুলিচে এইটো কিয় নাভাবিলে যে পুলিচে তদন্ত আৰম্ভ কৰোতেই গম পালে নেকি